তোমাক দেখিলেই মোৰ কলেজীয়া হৃদয়খনত আৰাবিয়ান সংগীতৰ লহৰ উঠিছিল। চকুৱে চকুৱে যেতিয়া ঝুমুৰ নাচিছিল, মোৰ মন মগজুত তেতিয়া এজাৰ ফুলিছিল। তেতিয়াই তোমাক নাম দিছিলোঁ অনামিকা। চেম্পু কৰা চুলি কচা উৰুৱাই যেতিয়া DK কলেজৰ গেটখনেৰে সোমাইছিলা, তেতিয়া আমিবোৰ মৌপিয়া হৈ উৰি ফুৰিছিলোঁ প্ৰেমৰ মৌ পান কৰিবলৈ। যেতিয়াই তোমাৰ মুখামুখি হৈছিলোঁ, তেতিয়াই পূৰণ হৈছিল শতিকাজোৰা তৃষ্ণাৰ। কলেজৰ বাৰান্দাৰে তুমি যেতিয়া পাৰ হৈছিলা, দুষ্ট হাঁহিৰে তোমাৰ চকুজুৰিয়ে কাৰোবাক বিচাৰি ফুৰিছিল। প্ৰাণী বিজ্ঞানৰ কলিতা ছাৰৰ হিটলাৰী শাসন ওফৰাই তুমি বিচাৰি ফুৰাজন মই হ'ব মন গৈছিল। সুধিম সুধিম বুলি মৰ সাহ বান্ধি কোনোদিনে সোধাই নহ'ল তোমাৰ নাম। নেদেখা হ'লেও যে তুমি মোক বিচৰা নাছিলা, তাত কিন্তু মোৰ সম্পূৰ্ণ বিশ্বাস আছিল। কাৰণ তোমাৰ আশে পাশে ছাঁ হৈ ৰ'বলৈ মোৰ নাছিল তেনে কোনো বিশেষ মানদণ্ড। সেয়েহে মই তোমাক নাম দিছিলোঁ অনামিকা। দাহ কেবিনৰ কৰ্ণাৰ টেবুলত বহি লগৰীয়াৰ সৈতে বুন্দা পৰদি ৰৈছিলোঁ। একে শাৰীৰে মাজৰ টেবুলত বহি কথা পাতি থকা তোমালোকৰ কথা শুনি শুনি তোমাৰ ওঠৰ কোমলতাত বান্ধ খাই পাহৰি পেলাইছিলোঁ ৰুটিনৰ ক্লাছৰ সময়। তোমাৰ লাহি কঁকালৰ ভাজত বিচাৰিছিলোঁ প্ৰাণী বিজ্ঞানৰ নিত্য ন ন তত্ত্ব। ডিম্পল পৰা গালত বিচাৰি পাইছিলোঁ পদাৰ্থ বিজ্ঞানৰ অৱতল বিস্ফোৰণৰ ৰহস্য। আভিযাত্ৰিক শৰীৰৰ ভাজত লুকাই আছিল প্ৰেমৰ সমস্ত ৰাসায়নিক ক্ৰিয়া বিক্ৰিয়া। ছাল ছিগা ভিকহু আছিলোঁ যদিও মনত নাছিল অকণো কপটতা। তোমাৰ প্ৰতি এসাগৰ মৰম আছিল যদিও ভয় আছিল প্ৰত্যাখ্যিত হোৱাৰ। সেয়ে তোমাক নাম দিছিলোঁ অনামিকা।